নমস্কাৰ ডি টাইম চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাই এতিয়া আহিছো আজি প্ৰথমটো খবৰৰ মাজলৈ। দৰিকাত আজি সমূহীয়া মৎস্য চিকাৰ। শিৱসাগৰৰ দৰিকাত মাছ ধৰিবলৈ ওলাই আহিছে শ শ লোক। গাঁৱৰ যুৱক যুৱতী পুৰুষ মহিলাকে সম্পত্তি সময়াভাৱে হাতে হাতে পল লৈ মাছ ধৰিবলৈ দৰিকাত নামিল সকলো। চাওঁ আহক তাৰে এক দৃশ্যাংশ। ইফালে মুম্বাইৰ পৰা বিমানযোগে বৰজাৰ বিমানবন্দৰত উপস্থিত হল অভিনেত্ৰী হেমা মালিনী। নলবাৰীৰ ৰাস মহোৎসৱত অংশ লোৱাৰ উদ্দেশ্যেৰে অসমৰ ভূমিত উপস্থিত হলহি বলিউডৰ ড্ৰিম গাৰ্ল হেমা মালিনী। ইফালে ইউ পি পি এলৰ অধিৱেশনত অংশগ্ৰহণৰ উদ্দেশ্যে কোকৰাঝাৰ ভ্ৰমণৰ সময়ত এগৰাকী বৃদ্ধা মহিলাক গৃহ প্ৰদানৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তদুপৰি আগন্তুক ফেব্ৰুৱাৰী মাহৰ পৰা বৃদ্ধাগৰাকী অৰুণোদয় আঁচনিৰ 1250 টকা দিবলৈ জিলা উপায়ুক্তক নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়া জনাব ওলাইছো এক অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তত আহি পৰিছে এক অতি ভাল খবৰ। আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ব মিছন বসুন্ধৰা 2.0। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিব এই মিছন বসুন্ধৰা 2.0। দীৰ্ঘদিন জোৰা মাটিবাৰীৰ সমস্যাক লৈ চিন্তা চৰ্চা কৰা লোকসকলে এতিয়াৰে পৰা এই বিষয়ত কৰিব নালাগে কোনো ধৰণৰ চিন্তা চৰ্চা, কিয়নো এই মিছনৰ অধীনত এতিয়া জনতাই লাভ কৰিব বিভিন্ন সা সুবিধা। এই মিছনৰ অধীনত দখলী স্বত্ব থকা ৰায়তক প্ৰদান কৰা হ'ব মালিকী স্বত্ব। আজি 14 নৱেম্বৰ শিশু দিৱস। আজিৰ দিনটোত সমগ্ৰ ভাৰতে শ্ৰদ্ধাৰে সোঁৱৰিলে ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুদেৱ। আজি দেশৰ বিভিন্ন প্ৰান্তৰ লগতে আমগুৰিৰ দুধৰ আলিটো উদযাপন কৰা হৈছে শিশু দিৱস। চাওঁ আহক তাৰে কিছু দৃশ্যাংশ। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।